নমস্কাৰ মনে মনে কোৱা সকলো মই ইউটিউব চেনেল অমনিপ্রেজেন্ট আপোনাক স্বাগতম জনাইছোঁ। আজি আহিছোঁ মানিৰাম দেৱান ট্ৰেড চেণ্টাৰ হৈ থকা উইণ্টাৰ এক্সপ'লৈ। চ' এইটো এক্সপ'টো 7 জানুৱাৰীলৈ চলিব। চ' আপোনালোকক দেখুৱাই যাম কি কিনো বস্তু আহিছে এই ট্ৰেড চেণ্টাৰত এই উইণ্টাৰ এক্সপ'ত। প্ৰিয়জকল, এয়া হ'ল কাশ্মীৰৰ এই শ্বল আৰু পাশমিনাও আছে, ইয়াতে চব পাব। চব বহুত ধুনীয়া ধুনীয়া ডিজাইন, সঁচাকৈ খুব ভাল লাগিছে। চ' আমিও ল'লোঁ, মা আৰু বাই ল'লে দুখন ষ্টল। আৰু প্ৰাইচবোৰ ঠিকে আছে, ৰিজনেবলে আছে, 600 লৈছিলে। আৰু যিসকল পাশমিনা আছে, চ' সেইবোৰৰ দাম 2000 পৰা ষ্টাৰ্ট। আৰু এয়া হ'ল ড্ৰাই ফ্ৰুটৰ দোকান, আফগানিস্তানৰ পৰা তেওঁলোক আহিছে। আৰু এই ড্ৰাই ফ্ৰুট সঁচাকৈ অৰিজিনেল আফগানিস্তানৰ। ইয়াতে সকলো ধৰণৰ ড্ৰাই ফ্ৰুটছ আপোনালোকে পাব, আখৰোট, কাজু, পিষ্টা আৰু মেইনলি হ'ল খেজুৰ। খেজুৰ আমি ল'লোঁ আৰু আখৰোট ল'লোঁ। চাহী জিৰাও পাব অৰিজিনেল, আৰু ইয়াৰ পৰা কেজি 1000 পৰা ষ্টাৰ্ট হয় ড্ৰাই ফ্ৰুটছবিলাকৰ। ফুল যদি কিনিব খুজিছে ইয়াতেও ফুল আপুনি কিনিব পাৰে, 50 টকাৰ পৰা গেন্ধাই পাব আৰু গোলাপ ফুল 100 টকা। চ' আপোনাৰ নিজৰ পচন্দ মতে ফুল আৰু সাৰো কিনিব পাৰিব ইয়াৰ পৰা। ইয়াতে পাণো পাব, বানাৰসৰ পাণ, মিঠা পাণ 30 টকা, চকলেট পাণ আৰু ফায়াৰ পাণ 60 ৰুপিজ। হয়